পুৱতি নিশা যোৰহাটৰ ৰাজপথত আহাল্লাবোল, কিনকিনিয়া বৰষুণত তিতি আৰক্ষীৰ কাষে কাষে ঘূৰি ফুৰিছে দুগৰাকী যুৱতী। যুৱতী দুগৰাকীক গালি বৰ্ষণ কৰি খেদি আহিছে একাংশই। বাক্যবাণেৰে থকা সৰকা কৰা কেইজনমানে মোবাইলত বন্দী কৰিছে যুৱতী দুগৰাকী। যোৰহাটৰ মালোৱালীৰ দৃশ্য এয়া। 14 জুনৰ মাজনিশা মাতাল ছাত্ৰৰ কাজিয়া ভাঙিবলৈ অহাৰ দৰে একেটা হোষ্টেলত দেওবাৰেও আহিব লগা হ'ল আৰক্ষী। পুৱতি নিশা 2 বজাত ৰাজপথৰ পৰা আৰক্ষীয়ে যুৱতী দুগৰাকীক তুলি নিয়াৰ পাছতহে শান্ত হ'ল পৰিস্থিতি। পুলিচ আহিছে, পুলিচে 1 ঘণ্টা ভিতৰত কি কৰিছে আমি নাজানো। তাৰপিছত ছোৱালী দুজনী উদ্ধাৰ হৈছে ভিতৰটোৰ পৰা। মালোৱালীৰ এই ল'ৰা হোষ্টেলৰ কাজিয়া ভাঙিবলৈ ঘনাই টোপনি ক্ষতি হৈছে স্থানীয় লোকৰ। দেওবাৰে নিশা 11 বজাত বেলেগে বেলেগে অহা দুগৰাকী যুৱতীৰ সৈতে হোষ্টেলটোৰ সন্মুখতেই কাজিয়া লাগিল 2 যুৱকৰ। বহু সময় কাজিয়াৰ পাছত ল'ৰা হোষ্টেললৈ সোমাই গ'ল যুৱতী দুগৰাকী। টনা অজোৰা কাজিয়া, ছোৱালীজনীয়ে ল'ৰাটোক চৰি আছে। তাৰপিছত দুইজনীয়ে মানে কি আমাৰ চব আছে ন হাক কৰিছে, এটা ল'ৰাক দুইজনীয়ে হাক কৰিছে। তাৰপিছতে আৰু এটা বাইকত আহিছে এখন গীটাৰ লৈ। তাৰপিছতে টানা জোৰা বহুত কাজিয়া, বহুত দেৰি, প্ৰায় 1.5 ঘণ্টা ৰাস্তাত ৰাজপথত তাহাঁতি অভ্যালি কৰি আছে। এই ঘৰটো যে আছে আমাৰ ছাইডত, আগতেও সেইটো মানে আপোনালোকে পাইছে অলৰেডি, সেইটো যে ছোৱালী আহে এনেকৈ সেইবিলাক হয় তালৈ লৈ গৈছে, এই ঘৰটোলৈ লৈ গৈছে। তাৰ পাছতেই এই দশা হ'ল যুৱতী দুগৰাকীৰ। 14 জুনৰ নিশাৰ দৰে মালোৱালীৰ সন্দীপ বৈশ্যৰ মালিকানাধীন এই হোষ্টেললৈ আহিব লগা হ'ল আৰক্ষী। পুলিচ আহিছিলে, পুলিচ আহি পেলাই দুগৰাকী ছোৱালী লৈ গৈছে। আমি নাজানো মানে শুই আছিলোঁ আমি, হুলস্থুলীয়া পৰিৱেশ তেনেকৈ হোৱা নাই, মানে বৰষুণ দি আছিলোঁ গম নাপাওঁ আৰু ফেনো চলি আছিলে মোৰ ৰুমৰ। সন্দীপ বৈশ্যৰ টকাৰ খকৰ বাবে এনে ঘটনা সঘনাই ঘটি থকাৰ অভিযোগ স্থানীয় লোকৰ। বাহিৰা লোকৰ প্ৰৱেশ নিষিদ্ধ বুলি ফলক ওলমাই থোৱা হোষ্টেলটোত মাজনিশা কেনেকৈ সোমাব পাৰিলে যুৱতী দুগৰাকী? পুৰাৰ ৰাগীত মাতাল হৈ একাংশ যুৱকে কাজিয়াৰ পাছত কিয় আৰক্ষীয়ে উদ্ধাৰ কৰিব লগা হ'ল যুৱতী দুগৰাকীক? এই প্ৰশ্নৰ উত্তৰ দিবলৈ সোমবাৰে পুৱা কোঠাত তলা ওলমাই পলাল যুৱকৰ দলটো। পৰহিয়া আহিছে ছোৱালী, আমি নিজ চকুৰে দেখিছোঁ, সদায় দেখা পাওঁ, কিন্তু এইবোৰ মাত মাতিবলৈ দিগদাৰ হয়। কিন্তু কালি পদপথত তাহাঁতি অসভ্যালি কৰিছে, তাৰপিছত গৈ পেলাই ভিতৰত সোমাইছে। টনা আজোৰা ৰাস্তাত গাড়ী আহি আছে, বাইক আহি আছে, এইফালে গোটেই মানুহ আছে ন, পঢ়া ল'ৰা ছোৱালী আছে। 25 দিনৰ ভিতৰতে মালোৱালীৰ একেটা হোষ্টেলত সুৰাপান কৰাৰ পাছত ৰাজপথত দুৰ্বাদল কাজিয়া লগাৰ ঘটনাত ক্ষোভিত হৈ পৰিছে স্থানীয় লোক। যোৰহাটৰ পৰা গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট।